বাবুটা ফিঙ্গার বানা দিছে পরে দুটা আছে hold me close till I get out Hi friends, swagatam janaisu. Axomiya Buwari moina channel or aneta video loi. Aru ei video tu mandirot ahisilu. Agor video eta disu moi duta part korisu karon video nole bohut dighol hoi jay hei karone. Aru etia snan ghatot asu. Aru video tu okonman dighol hobo pare. Apnalake jodi issa kore tene hole sabo jodi bhal pae. Okonman bhal koribo. Subscribe koribo dise. Aru etia অকণমান দীঘল হ'ব যদিও যদি আপোনালোকে চাব ইচ্ছা কৰে তেনেহলে চাব মই মন্দিৰৰ সম্পূৰ্ণ পৰিবেশটো আপোনাক অলপ অলপ দেখাবলৈ চেষ্টা কৰিছো ঠাইখিনি বহুত ধুনিয়া হয় মহামায়া পৰা আহিলো সেইটো ভিডিঅ মই আগতে দিছো আপোনালোকে বহুতে চাইছে সাগে যি সকলে চোৱা নাই চাব পাৰে মই তলত ডেসক্রিপচনৰ লিংকটো দি দিম আৰু এতিয়া ইয়াতে স্থানঘাটত আহিছো তাৰ পাছত কৰি আছো ভিডিঅ ভিডিঅটো সম্পূৰ্ণ চাই থাকিব আশা কৰিছো আপোনালোকে চাই ভাল পাব এতিয়া মন্দির পালোহি এয়া ভিতৰলৈ সোমাই যাও আৰু বৰ ধুনিয়া এটা পৰিবেশ এই মন্দিৰটোত বহুতখিনি চাবলগীয়া ঠাই আছে সম্পূৰ্ণ ভিডিঅটো চাই থাকিব ইয়াতে বহুত ডাঙৰ এটা হনুমানজী মূৰ্তি আছে এইটো দেখিছেনে বহুত ডাঙৰ হয় মোবাইলত হয়তো কিমানখিনি ধৰিব পাৰিছা নাজানো কিন্তু ওচৰত দেখিলে বহুত ডাঙৰ আৰু খুব ধুনীয়া এটা পৰিবেশ ভিডিঅটো আপোনালোকে চাই হয়তো গম পাইছে বহুতে ভাল লাগে ইয়াত আহি আৰু যদি আপোনালোকে ওচৰে পাজৰে কোনোবা আছে যদি আহা নাই আহিবচোন খুব ধুনীয়া ঠাই হয় আৰু বহুত ভাল লাগে আৰু এইজোপা যে গছ দেখিছে এই গছজোপা সম্পূৰ্ণ এইটো বনাই দিয়া হৈছে ৰিয়েল গছ নহয় পাতবোৰো এনেকৈ বনাই কালাৰ কৰি দিছে যিবোৰ ৰিয়েল গছ হয় সঁচা সঁচি গছৰ নিচিনা লাগে খুব ধুনীয়া লাগে এই পৰিৱেশটো আৰু গছবোৰ দেখি হয়তো গম পাইছে সঁচা সঁচি গছৰ নিচিনা শিপাবোৰো ইমান ধুনীয়াকৈ বনাই দিছে আৰু লগতে ওপৰত পাতখিনি দিছে এনেকৈ কালাৰ কৰি আৰু এই গছজোপাৰ ভিতৰতো মন্দিৰ আছে বহুতকেইটা ইয়াতে মন্দিৰ আছে গছৰ তলত আৰু ইপিনে বনাই থোৱা আছে নাও দি তাৰপাছত আৰু ইপিনে কাছৰ আছে
গছটো বেক কেমেৰাত উঠাইছো চুলি অৱস্থা বেয়া এফালে কি সিংহ বাঘৰ সিংহ বনাই দিছো এফালে দুটা আছে ভুলতে সিংহ বুলি কৈ দিছো ঘৰ এটা আছে ইয়াতে ধুনীয়াকৈ বনাই থৈছে ঘৰটো ঘৰ আছে মহ আছে কিমান দেখুৱাম আৰু দেখুৱাই দেখুৱাই মানে শেষে নহব ভিডিঅটো বহুত দীঘল হৈ যাব বেয়া কথা নকওঁ বনোৱা হৈ আছে না সবফালে শিল হৈ গল এতিয়া ইয়াৰ পৰা ওলাই যাওঁ আৰু নদী চাবলৈ যাম তাৰপাছতে যাম ঘৰলৈ এইটোহে সিংহ ভুলতে সেইটো সিংহ বুলি কৈ দিছো ভিডিঅবোৰ চাব আৰু ছাবস্ক্রাইব কৰি দিব চেনেলটো ভিডিঅবোৰ চাব আৰু ছাবস্ক্রাইব কৰি দিব কথাও ক'ব নাজানে অ ল'ৰাটো আহি আছো আৰু এফালে পেহীহঁত তাত পালোগৈ আমি ভিডিঅ' আৰু ফটো কৰি থাকোঁতেই গৈছে সেইকাৰণে সৰিয়হৰ খেতি ইয়াত বেছি ফুলাই নাই বুলি ভালকেইটা মেচা সৰিয়হখিনি বেছিকৈ ফুলি থাকিলে ফটো তুলিব এতিয়া গণেশ মন্দিৰত আহিলো গৌৰীপুৰৰ কোনফালে যায় মন্দিৰৰ পৰা আহি আকৌ ইয়াত গৌৰীপুৰত মন্দিৰত সোমালোঁ এইটো গণেশ মন্দিৰ হয় ইয়াতে বেছি ডাঙৰ মন্দিৰ নহয় সৰুৱে অকণমান পৰিৱেশটো দেখুৱালোঁ আপোনালোককো এনেই সোমালোঁ অকণমান তাতে ফটো কেইকপিমান উঠি গুচি আহিলোঁ বৰ্তমান এলাহ লাগি আছে আৰু ভৰিত কষ্টও পালে তাই সেইকাৰণে বেছি অকণমান বেয়া লাগি আছে খোজকা আৰু এতিয়া আমি খাবলৈ লৈছোঁ ফুচকা ফুচকাৰ দোকান দি খাবলৈ মন গ'ল আৰু খালোঁ সকলোৱে তাৰপাছতে আমি ঘৰলৈ গ'লোঁ তেতিয়া প্ৰায় 4:30 বাজি গৈছিলে আৰু আজি এই ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ঠিক আছে তেনেহ'লে আন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বিদায় লৈছোঁ বাই বাই